কি হৈছিলে, প্ৰিন্সিপাল ছাৰে মোৰ ভণ্টিৰ মোবাইলত মানে ফটো এটা পঠাইছিলে, বেয়া ফটো, সুধাংশু দাস। অঁ, তাৰপিছতে ছাৰৰ লগত কণ্টেক্ট কৰিব বহুত বিচাৰিছোঁ, ছাৰে মোবাইলটো চুইচ অফ কৰি ৰাখিছে, বেলেগক দি কথা পতাই আছে। তাৰপিছত বেলেগে ইনফৰ্মেশ্যন দিছে যে তুমি যে এনেকৈ ফটো পঠাইছা, ছাৰক কৈছে যে ছাৰ আপুনি যে এনেকৈ ফটো পঠাইছে তাৰ মোবাইলত, কৈছে বোলে মই পঠোৱা নাইতো, এনেকৈ কৈছে। তাৰপিছত পঠোৱা নাই পিছত কৈছে, আকৌ বেলেগ মেমক কৈছে যে মই যে হোৱাটছআপত বস্তুটো পঠাইছোঁ মোৰ পৰা ডিলেট কৰিলে ডিলেট হ'বনে, তাতো ডিলেট হ'বনে, এনেকৈ মেমক কৈছে আৰু, মেমে মোক পিছত কৈছে আৰু। পিছত ছাৰে মানে ছাৰ যোৱা শনিবাৰৰ পৰাই মানে আমি খুজি আছোঁ, ছাৰক লগ কৰিব বিচাৰিছোঁ যে মানে ডিছকাছ কৰিম বুলি, কিন্তু ছাৰে লগেই কৰা নাই। এবাৰ কৈছে বেংগল গৈছে, ছাৰ ঘৰত নাই, ছাৰ কলেজত নাই, ঘৰত গৈ আছোঁ, কলেজত গৈ আছোঁ, ছাৰ নায়েই। এতিয়া কৈছে ঠিক আছে আমি ভুল কৰিছোঁ, কলেজত মাতিছে। পিছত আমি কলেজত আহিলোঁ, তাৰপিছত তাৰ ভাই বোৱাৰী আছে, সেইটো ভাই বোৱাৰীটো বেয়া ব্যৱহাৰ কৰিছে তাৰ লগত, মানে আমাক কালি যোৱাকালি ৰাতি আমাৰ ঘৰত গৈছিলে, গৈ পেলাই তাতে গৈ হুমকি দিছে যে ছোৱালীও মানে কিবা এটা আছে ছাৰৰ লগত, সেইকাৰণে ছাৰে এনেকৈ বেয়া হৈছে। তো প্ৰুফ দেখা, যদি ছাৰ ছাৰ টিচাৰ এটা কাৰ নিচিনা হয়, মা দেউতাৰ নিচিনা হয়, এটা টিচাৰ হৈ পেলাই এনেকুৱা এটা ফটো পঠাব পাৰে নেকি? ঘটনা কি হৈছিলে, প্ৰিন্সিপাল ছাৰে মোৰ ভণ্টিৰ মোবাইলত মানে ফটো এটা পঠাইছিলে, বেয়া ফটো, সুধাংশু দাস। অঁ, তাৰপিছতে ছাৰৰ লগত কণ্টেক্ট কৰিব বহুত বিচাৰিছোঁ, ছাৰে মোবাইলটো চুইচ অফ কৰি ৰাখিছে, বেলেগক দি কথা পতাই আছে। তাৰপিছত বেলেগে ইনফৰ্মেশ্যন দিছে যে তুমি যে এনেকৈ ফটো পঠাইছা, ছাৰক কৈছে যে ছাৰ আপুনি যে এনেকৈ ফটো পঠাইছে তাৰ মোবাইলত, কৈছে বোলে মই পঠোৱা নাইতো, এনেকৈ কৈছে। তাৰপিছত পঠোৱা নাই পিছত কৈছে, আকৌ বেলেগ মেমক কৈছে যে মই যে হোৱাটছআপত বস্তুটো পঠাইছোঁ মোৰ পৰা ডিলেট কৰিলে ডিলেট হ'বনে, তাতো ডিলেট হ'বনে, এনেকৈ মেমক কৈছে আৰু, মেমে মোক পিছত কৈছে আৰু। পিছত ছাৰে মানে ছাৰ যোৱা শনিবাৰৰ পৰাই মানে আমি খুজি আছোঁ, ছাৰক লগ কৰিব বিচাৰিছোঁ যে মানে ডিছকাছ কৰিম বুলি, কিন্তু ছাৰে লগেই কৰা নাই। এবাৰ কৈছে বেংগল গৈছে, ছাৰ ঘৰত নাই, ছাৰ কলেজত নাই, ঘৰত গৈ আছোঁ, কলেজত গৈ আছোঁ, ছাৰ নায়েই। এতিয়া কৈছে ঠিক আছে আমি ভুল কৰিছোঁ, কলেজত মাতিছে। পিছত আমি কলেজত আহিলোঁ, তাৰপিছত তাৰ ভাই বোৱাৰী আছে, সেইটো ভাই বোৱাৰীটো বেয়া ব্যৱহাৰ কৰিছে তাৰ লগত, মানে আমাক কালি যোৱাকালি ৰাতি আমাৰ ঘৰত গৈছিলে, গৈ পেলাই তাতে গৈ হুমকি দিছে যে ছোৱালীও মানে কিবা এটা আছে ছাৰৰ লগত, সেইকাৰণে ছাৰে এনেকৈ বেয়া হৈছে। তো প্ৰুফ দেখা, যদি ছাৰ ছাৰ টিচাৰ এটা কাৰ নিচিনা হয়, মা দেউতাৰ নিচিনা হয়, এটা টিচাৰ হৈ পেলাই এনেকুৱা এটা ফটো পঠাব পাৰে নেকি?